এগৰাকী স্বয়ম্ভূ শিক্ষকৰ এটা ভাইৰেল ভিডিঅ'। শিক্ষকতাৰ মহান বৃত্তিৰ গৰিমা ভৰিৰে মোহাৰিলে এইজন শিক্ষকে। আধুনিকতাৰ প্ৰভাৱ বাৰুকৈয়ে পৰা এগৰাকী স্বয়ম্ভূ শিক্ষকৰ এই ভাইৰেল ভিডিঅ'ই লজ্জানত কৰিলে। দক্ষিণ কামৰূপৰ আমৰঙা বৰিঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়। লাজত তলমূৰ কৰিলে দক্ষিণ কামৰূপবাসীয়ে। অমৰজ্যোতি ভাগৱতী নামৰ এই শিক্ষকগৰাকীয়ে শ্ৰেণীকোঠাত সোমাই কিদৰে মেজৰ ওপৰত বহি ছাত্ৰ ছাত্ৰীক শিক্ষা দিছে পুনৰ চাওক তাৰ নমুনা। দক্ষিণ কামৰূপৰ শিক্ষাৰ ক্ষেত্ৰখনত অগ্ৰণী ভূমিকা গ্ৰহণ কৰি অহা আমৰঙা বৰিঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ গৰিমা ভৰিৰে মোহাৰিছে এইগৰাকী শিক্ষকে। এই সমগ্র দৃশ্য এজন ছাত্রই মোবাইলত বন্দী করার পিছতেই চৌদিশে সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার। এজন শিক্ষকে অমরজ্যোতি ভাগবতী তেখেতে এটা অশোভনীয় আচরণ করিলে, মানে ক্লাসরুমের ভিতর ডেস্কত মানে মেজর উপর ভরি তুলি পেলে বহিছে, সেটা একটা নিঃসন্দেহে অশোভনীয় একটা আচরণ। ইয়ার বাবে তেখেত তেখেতক আচলতে আমি গৰিহণা দিছোঁ, এই কাৰ্যটোক আমি গৰিহণা দিছোঁ। প্ৰাক্তন ছাত্ৰ হিচাপে সচেতন নাগৰিক সমাজৰ পৰা আমি গৰিহণা দিছোঁ। আৰু এনেকুৱা কথা যাতে ভৱিষ্যতে নহয় ইয়াৰ বাবে কিন্তু এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে, ইয়াৰ উপযুক্ত সময় আহি পৰিছে। অন্যহাতে এই সমগ্ৰ ঘটনাৰ পিছতে স্বয়ম্ভূ শিক্ষক অমৰজ্যোতি ভাগৱতীয়ে কেমেৰাৰ আগত কি ক'লে শুনক। মই আচলতে মোৰ ফুৰিঙেও আছে, আমাৰ যি নহয় মই আচলতে আৰাম কৰিব, সেইটো কথাটো সেইটো কৈছোঁ যে আমি নেকি বিল নকৰাক লাগি থাকোঁ আৰু সেইবুলি থাকোঁতে সেই ভিডিঅ'টো কৰলা। সেইটো শুনটো মই হৈছে মানি লৈছোঁ, গৈছিলোঁ যাতে ভিডিঅ'টো যিটো আছে 25 ছেকেণ্ডৰ ভিডিঅ' আৰু সেইখিনি লাষ্ট টাইমো বহুত সময় থাকিলে মই ভৰিটো ভাঙা, সেইটো সকলে জানে, থাকিলে এতিয়াও মই থাকিব নোৱাৰিছে আমাৰ। তাৰপিছত মই খং উঠি লওঁতে মই যোৱাৰ লগে লগে ভুৱা দিব লৈছা আৰাম কৰি বহু সেনেকৈ ধৰি লওঁ এই বহিছোঁ। বাকী মই সেইটো ক্লাছ কৰা নাই আচলতে, গণ্ডগোলটো সেইকৰাৰ কাৰণে, বাকী ক্লাছ হৈ আছে বেলেগ ক'বলৈ যদি মোৰ নিজৰ দেহাটোৰ সেইকৰাৰ কাৰণে, তাৰমানে কি ভৰিটো মিলাবৰ কাৰণে আচলতে। শিক্ষকৰ দৰে মহান বৃত্তিৰ প্ৰতি একাংশ লোকৰ শ্ৰদ্ধাৰ মনোভাৱ কমি অহাটো এনেবোৰ শিক্ষকৰ বাবেই হৈছে নেকি। অমৰজ্যোতি ভাগৱতীৰ দৰে স্বয়ম্ভূ শিক্ষকে ছাত্ৰ ছাত্ৰীক কি জ্ঞান দিব তাক লৈও সৃষ্টি হৈছে বিভিন্ন প্ৰশ্নৰ। মিৰ্জাৰ পৰা গগন চন্দ্ৰ নাথৰ ৰিপৰ্ট, নিউজ টাইম অসম।